ৰক্ষকেই হল ভক্ষক, ঠিকাদাৰেই হল চোৰ, আৰু অৱশেষত চোৰৰ হাতত লাগিল হাতকেৰেয়া। ৰেলৱেৰ ফাৰ্ষ্ট ক্লাছ ঠিকাদাৰৰ বিৰুদ্ধে উঠিল চুৰিৰ অভিযোগ। ৰেল বিভাগৰ কোটি টকাৰ লুৰ চিৰি আৰু পাতি চুৰিৰ অভিযোগত ৰেল আৰক্ষীৰ জালত পৰিল এগৰাকী প্ৰথম শ্ৰেণীৰ ঠিকাদাৰ। পানীখাইটি ৰেলগেটৰ পৰা গ্ৰেপ্তাৰ কৰা হ'ল ঠিকাদাৰ গিয়াছুদ্দিন আহমেদক। জব্দ কৰা হ'ল 103 টন চুৰিকৃত লুৰ চিৰি আৰু পাতি। মহানগৰীৰ পানীখাইটিৰ আমগাঁৱত ৰেলপথ মেৰামতিৰ ঠিকা লাভ কৰিছিল গিয়াছুদ্দিনে। ৰেলপথ মেৰামতিৰ নামত ঠিকাদাৰ গিয়াছুদ্দিন আহমেদে ৰেল বিভাগৰ পৰা কেইবাকোটি টকাৰ ৰেলৰ লুৰ চিৰি আৰু পাতি আনিছিল। ৰেল লাইনৰ মেৰামতিৰ কাম সম্পূৰ্ণ হোৱাৰ পিছতো ঠিকাদাৰ গিয়াছুদ্দিন আহমেদে ৰৈ যোৱা লুৰ চিৰি আৰু পাতিসমূহ উভতাই দিয়া নাছিল বিভাগক। অৱশেষত ৰেল বিভাগে ঠিকাদাৰজনৰ বিৰুদ্ধে বামুণী মৈদামৰ পিজিৰ RPF থানাত এজাহাৰ দাখিল কৰে। এই এজাহাৰৰ ভিত্তিত ৰেল সুৰক্ষা বাহিনী চমুকৈ RPFয়ে এটা গোচৰ ৰুজু কৰি গ্ৰেপ্তাৰ কৰিলে ঠিকাদাৰ গিয়াছুদ্দিন আহমেদক। ঠিকাদাৰজনক লগত লৈ RPFয়ে অভিযান চলাই মহানগৰীৰ আমগাঁৱৰ পৰা ৰেল বিভাগৰ লুৰ সামগ্ৰী ভৰ্তি 2খনকৈ ট্ৰাক জব্দ কৰিবলৈ সক্ষম হয়। লগতে গ্ৰেপ্তাৰ কৰে ট্ৰাক দুখনৰ চালক হেণ্ডিমেনসহ 3জন লোক। অজয় বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰক্ষকেই হল ভক্ষক, ঠিকাদাৰেই হল চোৰ, আৰু অৱশেষত চোৰৰ হাতত লাগিল হাতকেৰেয়া। ৰেলৱেৰ ফাৰ্ষ্ট ক্লাছ ঠিকাদাৰৰ বিৰুদ্ধে উঠিল চুৰিৰ অভিযোগ। ৰেল বিভাগৰ কোটি টকাৰ লুৰ চিৰি আৰু পাতি চুৰিৰ অভিযোগত ৰেল আৰক্ষীৰ জালত পৰিল এগৰাকী প্ৰথম শ্ৰেণীৰ ঠিকাদাৰ। পানীখাইটি ৰেলগেটৰ পৰা গ্ৰেপ্তাৰ কৰা হ'ল ঠিকাদাৰ গিয়াছুদ্দিন আহমেদক। জব্দ কৰা হ'ল 103 টন চুৰিকৃত লুৰ চিৰি আৰু পাতি। মহানগৰীৰ পানীখাইটিৰ আমগাঁৱত ৰেলপথ মেৰামতিৰ ঠিকা লাভ কৰিছিল গিয়াছুদ্দিনে। ৰেলপথ মেৰামতিৰ নামত ঠিকাদাৰ গিয়াছুদ্দিন আহমেদে ৰেল বিভাগৰ পৰা কেইবাকোটি টকাৰ ৰেলৰ লুৰ চিৰি আৰু পাতি আনিছিল। ৰেল লাইনৰ মেৰামতিৰ কাম সম্পূৰ্ণ হোৱাৰ পিছতো ঠিকাদাৰ গিয়াছুদ্দিন আহমেদে ৰৈ যোৱা লুৰ চিৰি আৰু পাতিসমূহ উভতাই দিয়া নাছিল বিভাগক। অৱশেষত ৰেল বিভাগে ঠিকাদাৰজনৰ বিৰুদ্ধে বামুণী মৈদামৰ পিজিৰ RPF থানাত এজাহাৰ দাখিল কৰে। এই এজাহাৰৰ ভিত্তিত ৰেল সুৰক্ষা বাহিনী চমুকৈ RPFয়ে এটা গোচৰ ৰুজু কৰি গ্ৰেপ্তাৰ কৰিলে ঠিকাদাৰ গিয়াছুদ্দিন আহমেদক। ঠিকাদাৰজনক লগত লৈ RPFয়ে অভিযান চলাই মহানগৰীৰ আমগাঁৱৰ পৰা ৰেল বিভাগৰ লুৰ সামগ্ৰী ভৰ্তি 2খনকৈ ট্ৰাক জব্দ কৰিবলৈ সক্ষম হয়। লগতে গ্ৰেপ্তাৰ কৰে ট্ৰাক দুখনৰ চালক হেণ্ডিমেনসহ 3জন লোক। অজয় বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।